4 আৰু 5 নৱেম্বৰত সমগ্র দেখজুৰি পালন কৰা হ'ব পোহৰ উৎসৱ দীপাবলী আৰু দীপাবলী উদযাপনৰ প্ৰাক মুহূৰ্তত অসম প্ৰদূষণ নিয়ন্ত্ৰণ পৰিষদৰ পৰা এক জাননী নিৰ্দেশ এক প্ৰেৰণ কৰা হৈছে যে কিমান সময়লৈকে ফটকা আতচবাজি বা গ্ৰীণ কেকাছ ফুটাব পাৰিব সেই সমগ্র নিৰ্দেশাৱলী ইতিমধ্যে জাৰি কৰা হৈছে আৰু এই মুহূৰ্তত মই প্ৰদূষণ নিয়ন্ত্ৰণ পৰিষদৰ সদস্য সচিব শান্তনু কুমাৰ দত্তৰ সৈতে উপস্থিত আছো তেওঁৰ পৰা এই সমগ্র নিৰ্দেশনাৱলী সন্দৰ্ভত বিতংভাৱে জানিবলৈ চেষ্টা কৰিম 4-5 তাৰিখে দীপাৱলী উদযাপন কৰা হ'ব আৰু দীপাৱলীৰ সৈতে সংলগ্ন হৈ থকা ফটকা আতচবাজিৰ প্ৰত্যেক বছৰে এক বিতৰ্ক হয় যে ফটকা আতচবাজি ফুটোৱা হয় এইবাৰো আপোনালোকে নিৰ্দেশ জাৰি কৰিছে দুঘণ্টাৰ বাবে 8 বজাৰ পৰা 10 বজালৈকে অকণমান বিতংকে আপোনাক যদি জনায় এইটো আমাৰ ফেষ্টিভ ছিজন দুৰ্গা পূজা হ'ল তাৰপিছত দিৱালী আহিছে দিৱালীৰ পিছত আমাৰ মাজত বৰদিন আহিব ছট পূজা আহিব য'ত আমাৰ মানুহৰ সমাগম হয় আৰু যিটো দেৱালীৰ ফটকা ফুটোৱা যায় সেইকাৰণে আমি এখন নিৰ্দেশনা জাৰি কৰিছোঁ যাতে যাতে এই দিনকেইটাত অকল দুঘণ্টাৰ কাৰণে আতচবাজিৰ আৰু আতচবাজি কৰা হ'ব আতচবাজিৰ পাৰ্মিশ্যন দিয়া হৈছে যাতে আমাৰ মেইন উদ্দেশ্য হ'ল শব্দ প্ৰদূষণটো ৰোধ কৰা আৰু আমি গ্ৰীণ ক্ৰেকাৰৰ প্ৰয়োগৰ কাৰণে বেছি গুৰুত্ব দিছোঁ গ্ৰীণ ক্ৰেকাৰত আপোনাৰ 30% যিখিনি আমাৰ প্ৰদূষিত পদাৰ্থ বাহিৰ হয় যেনে ছালফাৰ ডাইঅক্সাইড নাইট্ৰজেন ডাইঅক্সাইড তাৰপিছত আমাৰ পাৰ্টিকুলেট মেটাৰ এইবিলাক 30% জেনেৰেল ক্ৰেকাৰতকৈ 30% এওঁলোকৰ এমিশ্যন কম হ'ব দুটা দিনতে ভাল থাকিব এই নিৰ্দেশনা 4 আৰু 5 নৱেম্বৰতে দুটা দিনৰ বাবে ভাল থাকিব নে পৰৱৰ্তী সময়তো থাকিব এইটো বিশেষকৈ পৰৱৰ্তী সময়ত জেনেৰেলি আমাৰ ফটকা ফুটোৱা নহয় আমাৰ দেৱালীৰ সময়খিনি নিৰ্দেশনাটো জাৰি কৰা আছে দেৱালীৰ কেইদিনৰ কাৰণে 4 আৰু 5 তাৰিখে তাৰপিছত ছট পূজাৰ কাৰণে ৰাতিপুৱা 6টাৰ পৰা 8টা বজালৈকে পাৰ্মিশ্যন দিয়া হৈছে খ্ৰীষ্টমাছৰ সময়ত থাকিব আৰু নিউ ইয়াৰ্ছৰ দিনা আমি ৰাতি 11:55 পৰা 12:30লৈকে 45 মিনিটছমানৰ এটা ব্ৰেকত যাতে এইখিনি ফুটোৱা হয় তাৰ কাৰণে নিৰ্দেশনাখিনি জাৰি কৰা হৈছে উদ্দেশ্য এটাই আমাৰ শব্দ প্ৰদূষণটো ৰোধ কৰা আৰু গ্ৰীণ ক্ৰেকাৰ ইউজ কৰা আৰু যাতে আমাৰ এতিয়া কোভিডৰ সময়ত আমাৰ 42 অঞ্চলতে কোভিড ৰোগীসকল আছে যাতে এই ৰোগীখিনিৰ যাতে অসুবিধা নহয় আমাৰ এইটো অলৰেডি প্ৰমাণিত যে শব্দ প্ৰদূষণৰ পৰা মূৰ কামোৰণিজাতীয় বহুত আমাৰ বেমাৰৰ সৃষ্টি হয় সেই পৰিৱেশটো নহ'বৰ কাৰণে যাতে আমাৰ যিখিনি কোভিড ৰোগী আৰু অন্যান্য ৰোগী আছে আমাৰ হাৰ্ট পেচেণ্ট আছে যাতে তেওঁলোকৰ একো দিগদাৰ নহয় গতিকে আমি এটা সামাজিকভাৱে আমি এই দায়িত্বটো লৈ যাতে আমি পালন কৰোঁ তাৰ কাৰণে এই নিৰ্দেশনাটোৰ মেইন উদ্দেশ্য মানে বায়ু প্ৰদূষণ আৰু শব্দ প্ৰদূষণ দুয়োটা নিয়ন্ত্ৰণ কৰাৰ বাবে এই কোভিডৰ সময়ছোৱাত যাতে কোনোগৰাকী লোক যিহেতু হৃদযন্ত্ৰৰ সৈতে জড়িত প্ৰতিটো ৰোগ এতিয়া কোভিডৰ ক্ষেত্ৰত যোন হাৰ্টৰ ডিজিজত আক্ৰান্ত তেনেকুৱা লোকৰ বাবে বায়ু প্ৰদূষণ হ'লে নিশ্চয়কৈ তেওঁৰ আক্ৰান্ত হোৱাৰ পৰিমাণটো বাঢ়ি যায় গতিকে এই সকলোবিলাক লক্ষ্য ৰাখি আপোনালোকে এনেকুৱা ধৰণৰ নীতি নিয়ম নিৰ্দেশনা জাৰি কৰিছে হয় মই কৈছোঁৱেই মেইন উদ্দেশ্যটো হ'ল শব্দ প্ৰদূষণ ৰোধ কৰা তাৰপিছত বায়ু প্ৰদূষণত গ্ৰীণ ক্ৰেকাৰ আমি যদি ইউজ কৰোঁ ডাইৰেক্টলি তাত 30% পলিউটেন্টছ কম ৰিলিজ হ'ব 30% এটা হিউজ কোৱাণ্টিটি তাত মেইনলি পাৰ্টিকুলেট মেটাৰ ছালফাৰ ডাইঅক্সাইড নাইট্ৰজেন ডাইঅক্সাইড এইখিনি যাতে কম হয় ৰিলিজ কম হয় আৰু কি হৈছে মানে লকডাউনৰ সময়ত আগতে দেখিছিলোঁ লকডাউনৰ সময়ত আমাৰ পৰিৱেশটো বহুত ভাল হৈছিলে আমি যাতে সেইখিনি আকৌ বেয়া কৰি নেপেলাওঁ যাতে আমি মেইনটেইন কৰিব পাৰোঁ কম বেছি পৰিমাণে এইখিনি আমি যদি এই গতি এইখিনি যদি বিধি মানি চলোঁ তেতিয়া ডেফিনেটলি আমি অলপ আমাৰ পৰিৱেশৰ কাৰণে এইটো সহায় হ'ব এতিয়া জনসাধাৰণে বিচাৰিব জানিব বিচাৰিব গ্ৰীণ ক্ৰেকাৰছ বুলি ক'লে কলগছ বা আমি যি সাধাৰণ যি ফটকা আতচবাজি দেখোঁ তেনেকুৱাক বুজাইনে কি হিচাপত আপোনালোকৰ টেকনিকেল ভাষাত ক'বলৈ গ'লে কি হ'ব গ্ৰীণ ক্ৰেকাৰছ বুলি ক'লে সাধাৰণ মানুহে কি বুলি বুজিব এইখিনি ধৰক আমাৰ গোটেইখিনি বস্তুৱে থাকিব আমাৰ কলগছ থাকিব জলকীয়া বোম এইখিনি থাকিব তাত গ্ৰীণ ক্ৰেকাৰছ হ'লে তাত যিখিনি বনাবৰ কাৰণে আতচবাজি বনাবৰ কাৰণে যিখিনি ইউজ হয় সামগ্ৰী ইউজ হয় সেই সামগ্ৰীখিনিত যেতিয়া ফুটিব তেতিয়া তাৰ পৰা যিখিনি বিষাক্ত পদাৰ্থ ৰিলিজ হয় তাত এই বস্তুখিনি কম হ'ব 30% কম হ'ব ছালফাৰ ডাইঅক্সাইড কম হ'ব পাৰ্টিকুলেট মেটাৰ কম হ'ব গতিকে আমাৰ কলগছ জলকীয়া বম এইবিলাক চব থাকিব আৰু এটা আমাৰ নইজ পলিউশ্যনৰ ওপৰত এটা আছে আমি ডেচিবেলত হেৰি কৰোঁ যাতে আমাৰ টাৰ্গেটটো হ'ল যাতে আমাৰ 100 ডেচিবেলৰ তলত আমি ৰাখিব পাৰোঁ এই বিষয়ে কোৰ্টৰ নিৰ্দেশনাও আছে আতচবাজি ফটকা নিৰ্মাণকাৰী প্ৰতিষ্ঠানসমূহলৈ কিবা জাননী দিয়া হৈছে নেকি যে এইখিনি ৰেঞ্জৰ ভিতৰত আপোনালোকে ফটকা আতচবাজি এইবাৰ প্ৰস্তুত কৰিব লাগিব তেনেকুৱা ধৰণৰ নিৰ্দেশনা তেওঁলোকলৈকে গৈছে নেকি হয় হয় গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ ফালৰ পৰা সকলোকে নটিফিকেশ্যন জাৰি কৰা হৈছে গ্ৰীণ ক্ৰেকাৰছ প্ৰমোট কৰা হৈছে একৰ্ডিংলি আৰু আমি এতিয়া বজাৰত অকল গ্ৰীণ ক্ৰেকাৰেই পাব লাগে ইটো ক্ৰেকাৰ পাবই নালাগে আচলতে কিন্তু ধৰক বহুত লুকাই চুৰকৈ বহুত প্ৰডাকশ্যন হয়
সেইখিনি আমি কেনেকৈ, আমাৰ ইয়াতো প্ৰডাকশ্যন নহয়, আমাৰ ইয়াত বাহিৰৰ পৰা আহে, কিন্তু প্ৰডাকশ্যনটো ৰোধ কৰিবৰ কাৰণে চেষ্টা কৰা হৈছে ডেফিনেটলি গভৰ্ণমেণ্টৰ ফালৰ পৰা। এই নিয়ম মানি নচলে অভিযান চলিব আপোনালোকৰ ফালৰ পৰা? হয়, অভিযান চলিব পাৰে। আমি ডাইৰেক্টলি ধৰক পলিউশ্যন কণ্ট্ৰল বৰ্ডৰ ফালৰ পৰা অভিযান চলাবলৈ আমাক ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনৰ সহায় লাগে। আমি সহায় লৈ কিছুমান জেগাত আমি ৰেণ্ডমলি ভেৰিফাই কৰিব পাৰোঁ এইটো হৈছেনে নাই। আমি নইজ পলিউশ্যন মনিটৰিং কৰিম বেলেগ বেলেগ ষ্টেচনত, যাতে নইজ লিমিটটো কিমান আছে সেইখিনি কৰি আমি ডাটা প্ৰস্তুত কৰি আমি কোৰ্টকো দিব লাগিব। এইখিনি আমাৰ নিৰ্দেশনা আছে আৰু আমি পালন কৰিব লাগিব। আমাক চেণ্ট্ৰেল গভৰ্ণমেণ্টেও কিছুমান নিৰ্দেশনা দিছে যাতে আমি ইমপ্লিমেণ্ট কৰোঁ আৰু আমি মনিটৰ কৰোঁ, মনিটৰ কৰি তেওঁলোকক জনাব লাগিব, কোৰ্টক জনাব লাগিব কি হৈ আছে। আমি প্ৰতিখন জিলাৰ প্ৰতিখন হেডকোৱাৰ্টাৰতে আমি এবাৰ মনিটৰিং কৰিম। ইমিডিয়েট শাস্তিৰ কথা নাই তেনেকৈ, আমি পলিউশ্যন কণ্ট্ৰল বৰ্ড এইটো ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনৰ সহায় লৈ কৰিব লাগিব। কাৰণ আমাৰ পৰা ধৰক এইবিলাক প্ৰতিষ্ঠানে বিক্ৰী কৰা প্ৰতিষ্ঠানবিলাকে কোনো পাৰ্মিশ্যন নলয় আৰু আমাৰ ইয়াত প্ৰস্তুত কৰা প্ৰতিষ্ঠান নাই, গতিকে আমি ডাইৰেক্টলি ধৰক একশ্যন ল'ব নোৱাৰোঁ, জৰিমনা দিবগৈ নোৱাৰিম, কিন্তু আমি একেলগে গৈ প্ৰেজেণ্ট ছিটুৱেশ্যনটো আমি এনালাইজ কৰি তাৰ পৰা কি আকৌ একশ্যন ল'ব পাৰি সেই বিষয়ে আমি একেবাৰে বায়ু প্ৰদূষণ, বায়ু প্ৰদূষণত শব্দ প্ৰদূষণো আহে, এই দুটা বায়ু প্ৰদূষণ আৰু শব্দ প্ৰদূষণ কম কৰাৰ কাৰণে আৰু বহুত হুলস্থুল কৰি হাই উৰুমি কৰি যাতে আমাৰ বয়সস্থ মানুহসকল, হস্পিটেলত থকা ৰোগীসকল তেওঁলোকৰ একো অসুবিধা নহয়, সেইটোৱে মেইন উদ্দেশ্য। আৰু এনেকুৱা বহুত কেইটা এলেকা আছে য'ত চৰাই চিৰিকটি আছে, গুৱাহাটীৰ খ্ৰীষ্টান বস্তিতে আমি দেখিবলৈ পাওঁ, তেনেকুৱা এলেকাত 144 ধাৰা জাৰি কৰা হয়, গতিকে তেনেকুৱা ধৰণৰ আপোনালোকৰ অধীনতে সেই বিষয়ে আমি ইমান চিন্তা কৰা নাই এই মুহূৰ্তত। চৰাই চিৰিকটিৰ কথা বহুত জেগাত দেখিছোঁ, জি এছ ৰোডত আপুনি যিটো কথা কৈছে সত্য, কিন্তু ধৰক আমাৰ মেইন উদ্দেশ্যটো হ'ল গ্ৰীণ ক্ৰেকাৰ কৰি যাতে টোটেল অভাৰঅল শব্দ প্ৰদূষণটো কম কৰা। শব্দ প্ৰদূষণ কৰিলে ডেফিনেটলি চৰাই চিৰিকটিৰ ওপৰত প্ৰভাৱটো কম পৰিব, তেওঁলোকে তাহাঁতি বহুত ভয় খায় দেখিছোঁ, ভয় খাই দিক বিদিক হেৰুৱায়, সেই পৰিৱেশটো চাই ডেফিনেটলি কম হ'ব। আমি সাধাৰণ মানুহখিনি সজাগ হ'ব লাগিব, পৰিৱেশৰ প্ৰতি আমি সচেতন হ'ব লাগিব। হয়, আমাৰ আমি মানুহখিনি সকলো সচেতন হ'ব লাগিব। এই সেইকাৰণে গোটেই সময়টো ধৰক দুঘণ্টাৰ সময়ত সময় দিয়া হৈছে, কিন্তু ইয়াৰ মানে এইটোৱেই নহয় সেই দুঘণ্টাত আমি বহুত ফটকা ফুটাম। আমি যাতে কম কৰিব পাৰোঁ ফটকা ফুটোৱা গোটেই কাৰ্যসূচীটো অলপ কম কৰি নিজৰ মাজতে সীমিত ৰাখি যাতে শব্দ প্ৰদূষণটো কম হয়। শব্দ প্ৰদূষণৰ লগত আপোনাৰ বায়ু প্ৰদূষণ আৰু ইয়াৰ পৰা ৱাটাৰ পলিউশ্যনো হ'ব পাৰে, ইয়াৰ পৰা নেক্সট বহুত আপোনাৰ ছলিড ৱেষ্ট ওলায়, ছলিড ৱেষ্টৰ পৰা আপোনাৰ বায়ু মানে এইখিনি নেক্সট দিন ৱাটাৰ পলিউশ্যনৰো বহুত সম্ভাৱনা থাকে। গতিকে আমি আৰু প্ৰদূষণটো ইটোৰ লগত সেইটো ৰিলেটেড সম্বন্ধ আছেই, বায়ু প্ৰদূষণৰ লগত ৱাটাৰ প্ৰদূষণ, যাতে আমি সকলো জনসাধাৰণ সজাগ হৈ এইটো আমাৰ বৰ্ডৰ পৰা এইটো সাধাৰণ আহ্বান সকলোৰে কাৰণে আৰু উৎপাদনকাৰীসকলক এটা সকিয়নি দিবৰ কাৰণে যাতে তেওঁলোকে গ্ৰীণ ক্ৰেকাৰেই ইউজ কৰে বা গ্ৰীণ ক্ৰেকাৰেই প্ৰডাকশ্যন কৰে, সেইটো এটা জেনেৰেল উদ্দেশ্য। আমি যাতে সফল হ'ব পাৰোঁ এইটোৱে আমি কামনা কৰোঁ জনসাধাৰণৰ সহায় সহযোগৰ সৈতে।